পাচলিৰ দাম বৃদ্ধি, ঔষধৰ দাম বৃদ্ধি, আকাশলংঘী মূল্য বৃদ্ধিৰ পিছত এইবাৰ দৈনিক ব্যৱহাৰ্য গেলামাল সামগ্ৰীৰ গোটেই বজাৰখন নিয়ন্ত্ৰণহীন হৈ পৰিছে। নিয়ন্ত্ৰণহীন দাম, আকাশলংঘী হৈছে প্ৰতিবিধ সামগ্ৰীৰ দাম, জুৰুলা হৈছে সৰ্বসাধাৰণ। কি কৰিব, উপায় নোহোৱা হৈছে এতিয়া সৰ্বসাধাৰণ জনতাৰ। চাউল, দাইল, মিঠাতেল, চেনি, এইসমূহ সামগ্ৰী লগতে মছলা আদিৰ দাম যথেষ্ট বাঢ়িছে। লাহে লাহে দাম এতিয়া সাধাৰণ শ্ৰেণীৰ চুব বা কিনিব পৰাৰ বাহিৰত হৈছেগৈ যেন। সাধাৰণ যিখিনি সামগ্ৰী, পাকঘৰৰ প্ৰয়োজনীয় যিখিনি বিলাসী সামগ্ৰী বুলি নকলোৱেই, যিখিনি ন্যূনতম যিখিনি খাদ্যৰ বাবে প্ৰয়োজন, চাউল, দাইল, মিঠাতেল, চেনি, এই ধৰণৰ সামগ্ৰীখিনি আৰু লগতে মছলা, মছলাৰো অত্যাধিক দাম বাঢ়িছে, অস্বাভাৱিক এতিয়া দাম বৃদ্ধি হৈছে আৰু যাৰ পৰিপ্ৰেক্ষিতত স্বাভাৱিক জীৱন যাত্ৰা দুৰ্বিষহ কৰি তুলিছে এই মূল্য বৃদ্ধিয়ে। প্ৰতি কেজি গড়ে চাউলৰ 10 টকাকৈ, ৰহৰ দাইলত 40 টকা, মিঠাতেলৰ 5 টকা, মাটিমাহৰ দাইলৰ 10 টকা, লগতে চেনিৰ 2 টকাকৈ বৃদ্ধি হৈছে। আনহাতে মছলাৰ দাম অভাৱনীয় হাৰত বাঢ়িছে। জিৰাত প্ৰতি কেজিত 500 টকা পৰ্যন্ত বৃদ্ধি হোৱাৰ লগতে জালুকৰ প্ৰতি কেজিত 300 টকা, মগজ প্ৰতি কেজি 300 টকা পৰ্যন্ত হৈছে বৃদ্ধি। আজিলৈকে পাচলিৰ মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰিব নোৱাৰা চৰকাৰে এইবাৰো যে মূল্য বৃদ্ধি ৰোধ কৰিব নোৱাৰিব সেয়াই যেন সকলোৱে আশংকা কৰিছে। আৰু মূল্য বৃদ্ধিক লৈ ৰাজ্যজুৰি ক্ষোভ আৰু অসন্তুষ্টি সৃষ্টি হোৱাৰ পিছতে চকুমুদা কুলিৰহে ভাও যেন লৈছে সংশ্লিষ্ট বিভাগে। যিমান খোৱা সামগ্ৰী আছে, দালি, আটা, চেনিকে আদি কৰি প্ৰতিটো বস্তুৰ মানে সপ্তাহে সপ্তাহে ভাড়া কৰিছে। এইখন চৰকাৰে কি কৰিছে নাজানো, কিন্তু তেওঁলোকে যে ব্যৰ্থ হৈছে মানে প্ৰতিৰোধ কৰাত মূল্য বৃদ্ধি, ইয়াৰ পৰা বুজা গৈছে ৰাইজে। এতিয়া যিখিনি সঁচাকৈ ক'ব গ'লে যদি ছাৰ্ভে কৰি চোৱা যায়, যিখিনি গভমেণ্ট মানুহ আছে, এমপ্লয় আছে, তেওঁলোকৰ কাৰণে হয়তো চলি যাব, ভাল হোৱা বুলি নকওঁ, চলি যাব। কিন্তু তেওঁলোকক বাদ দি আকৌ যিমান পাৰ্চেণ্ট মানুহ এক্সট্ৰা ইনকাম কৰে, কোম্পেনীত কৰে, বিজনেছ কৰে সৰু সুৰা, সেইখিনি মানুহৰ এই মূল্য বৃদ্ধি তাৰমানে এতিয়া নিজকে এষ্টাব্লিছ কৰি জীয়াই থকা সমস্যা হৈছে। ইফালে ল'ৰা ছোৱালী স্কুলৰ খৰচ হয়, কিতাপৰ হয়, বিভিন্ন কথা, গতিকে তাৰমানে এতিয়া বুজা গ'ল তাৰমানে সাধাৰণ মানুহখিনি আৰু জীয়াই থাকিব নোৱাৰে এনেকুৱা হৈছে। এতিয়া চৰকাৰে এটা কাম কৰিছে, ক'ব আমি ৰেচনৰ চাউল দিছোঁ বিনামূলীয়া, আমি অৰুণোদয় আঁচনিয়ে দিছোঁ, কিন্তু তেওঁলোকে দিছে কি 1200 টকা দিছে। হুৱেৰাইজ গেছটো এখন দুখীয়া মানুহ এজনে যদি গেছটো কিনিব লাগে 1200 টকা তাতে গ'ল। মেডিচিনৰ যিটো দাম হৈছে, গেলামালৰ যিটো দাম হৈছে, আদাৰ যিখিনি সামগ্ৰীৰ দাম হৈছে, সেই গোটেই সামগ্ৰীখিনি সেই বেনিফিচাৰীজনে নিকিনিব নেকি? তেওঁৰ কাৰণেতো মাৰ্কেটটো বেলেগ নহয়, একেই মাৰ্কেট, গতিকে সেইজনে কেনেকৈ চলিব? তেওঁলোকে ভাবিছে যে আমি বহুত দিছোঁ, কি দিছোঁ অৰুণৰ দিয়াৰ কাৰণে বহুত নহয়, তাকে নকৰে। আগতে এইটোতো কৰা নাছিল, আগতে বস্তুৰ দাম ৰিজনেবল আছিল, মিঠাতেলৰ দাম 100 টকাৰ তলত আছিল, বস্তুবিলাকৰ দাম 80 টকা, দালি 70 টকা আছিল, তেতিয়া মানুহে ধুনীয়াকৈ চলিব পাৰিছিল, আমিও চলিব পাৰিছিলোঁ। গতিকে মই এতিয়া আপোনালোকৰ চেনেলৰ মাজেদি এইটোৱে ক'ব খোজোঁ যে তাৰমানে চৰকাৰখনে সিহঁতে নিজৰ ৰাজনৈতিক কেৰিয়াৰৰ বিষয়ে চিন্তা কৰি বণিক বেপাৰী, বণিক সন্থাৰ হাতত মানে চৰকাৰখন গতাই দিয়াৰ নিচিনা হৈ কিনে তেওঁলোকে মানে পইচা ইনকাম কৰিছে, ইলেকশ্যনৰ কাৰণে কৰিছে, বাকী সাধাৰণ মানুহখিনি বাচিছে মৰিছে তেওঁলোকৰ খবৰ ল'ব সময় নাই। পাতিছিল বিভিন্নজনৰ সৈতে, বিশেষকৈ প্ৰতিবিধ সামগ্ৰীৰ দাম আৰু হঠাৎ আচলতে চকুত নপৰাকৈ এই যি মছলা, মছলাৰো দাম সাংঘাতিক ধৰণে বাঢ়িছে, চাউল, দাইল, প্ৰতিবিধ সামগ্ৰীৰ দাম বাঢ়িছে আৰু কিহৰ বাবে দাম বাঢ়িছে আৰু ইয়াৰ পৰা পৰিত্ৰাণ কেতিয়া, কি ধৰণৰ ব্যৱস্থা লোৱা হৈছে, কথা পাতিছিল বিভিন্নজনৰ সৈতে আমাৰ সতীৰ্থ সাংবাদিক মৌচুমী শৰ্মা বৰুৱাই। এক প্ৰতিবেদন আগবঢ়াম। পুনৰ মূল্য বৃদ্ধি, বজাৰত চাউল, দালিৰ পৰা আৰম্ভ কৰি তেল, মছলা পৰ্যন্ত মূল্য বৃদ্ধি হৈছে। এফালে মূল্য বৃদ্ধিয়ে সৰ্বসাধাৰণ ৰাইজক, বিশেষকৈ দৰিদ্ৰ শ্ৰেণীৰ লোকসকলক, মধ্যবিত্ত লোকসকলক বেয়াকৈ প্ৰভাৱ পেলাইছে। খাদ্য সামগ্ৰীৰ পৰা অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী, নিত্য ব্যৱহাৰ্য প্ৰতিটো সামগ্ৰীৰ পৰা আৰম্ভ কৰি জীৱন দায়নী ঔষধলৈকে এতিয়া সকলোতে হৈছে মূল্য বৃদ্ধি। গতিকে মূল্য বৃদ্ধিয়ে সৰ্বসাধাৰণ এটা চামক
খুব বেয়াকৈ প্ৰভাৱিত কৰিছে। আৰু এই যিহেতু বজাৰত পুনৰ চাউলৰ মূল্য বৃদ্ধি হৈছে, দালি তেলৰ মূল্য বৃদ্ধি হৈছে, গতিকে এই প্ৰসংগত আমি আহিছোঁ বজাৰলৈ, জানিম আমি কিমান কিমান মূল্য বৃদ্ধি হৈছে। যিহেতু বজাৰত বস্তুৰ দাম এতিয়া সঘনাই উঠা নামা হৈ আছে, আপুনি আজি যিটো বস্তু যিটো দৰত কিনিছে কাইলৈ হয়তো সেইটো দাম নহ'বও পাৰে, হয়তো আকৌ কমিব পাৰে বা বাঢ়িব পাৰে। গতিকে পুনৰবাৰ মূল্য বৃদ্ধি হৈছে চাউল বা দাইলৰ। আমি কথা পাতিম, ব্যৱসায়ী আছে, পুনৰ আকৌ দাম বাঢ়িছে চাউল দাইলৰ, ৰহৰ দালি দাম বাঢ়িছে, ৰহৰ দালি অলপ বাঢ়িছে, কিমানমান বাঢ়িছে এতিয়া? মানে এইটো একমাহৰ পৰা চলি আছে, আগৰ দামেই চলি আছে, নতুনকৈ বাঢ়া নাই, 135-140 কোৱালিটি লৈ দাম আছে। আৰু তেলৰ দাম বাঢ়িছে, মাজত কমছিল, কমা বাঢ়া চলি থাকে, তেল চেল হিচাপতো দাম কমি আছে, বাঢ়ে বা কমে এনেকুৱা হৈ থাকে আৰু, হৈ থাকে। মছলা পাতিৰ দাম বাঢ়িছে, জিৰা চিৰা এনেকুৱা ধৰণৰ, জিৰা চিৰা বাঢ়িছে, মছলাৰ দাম বাঢ়িছে, অঁ জিৰা চিৰা বাঢ়িছে, বহুত বাঢ়িছে, অঁ জিৰাগিলা বাঢ়িছে, মছলাৰ দাম। এই মূল্য বৃদ্ধিটো মানে কিহক লৈ হৈ থাকে, মাৰ্কেটটো কিহক লৈ? এই আমি গম নাপাওঁ, আমিতো ফেঞ্চিয়াৰ পৰা মাল কিনি আনো না, আমি ফেঞ্চিয়াৰ পৰা কিনি আনো, বিক্ৰী কৰোঁ আমি, আপুনি বেলেগ মানে তাতে তাতে আপোনাৰ দামটো গম পাব, তাতে গোটেই বস্তুটো হয়, হয় তাতে মেইন নিৰ্দিষ্ট মানুহগুলো আছে। এয়া দেখিছে যে আমি গণেশগুৰিৰ যিটো পাইকাৰী বজাৰ আছে, আমি পাইকাৰী বজাৰৰ পৰা আমি এই মুহূৰ্তত এই দামখিনি আমি সুধিছোঁ। ইয়াত বিভিন্ন ধৰণৰ সামগ্ৰী, যিহেতু চাউল দালিৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ সামগ্ৰী ইয়াত এই ধৰণে পাইকাৰী তেওঁলোকে বিক্ৰী কৰে, গতিকে তেওঁলোকে কৈছে বজাৰত যিহেতু সামগ্ৰীৰ মূল্য এইদৰে উঠা নামা হৈ থাকে, কিন্তু দালিৰ যিটো মূল্য বৃদ্ধিৰ কথা কোৱা হৈছে, ৰহৰ দালিৰ দাম বাঢ়িছে, তেলৰ কিছু দাম বাঢ়িছে, চাউলৰ ইতিমধ্যে পূৰ্বে দাম বৃদ্ধি পাইছিলে আৰু সেই মূল্যই বৰ্তমান বজাৰত চলি আছে। গতিকে ফাঁচী বজাৰৰ পৰা যিহেতু সমগ্ৰ ৰাজ্যৰ যিখন পাইকাৰী বজাৰ নিয়ন্ত্ৰণ হয়, গতিকে ফাঁচী বজাৰত মূল্য বৃদ্ধি হ'লে আন ঠাইতো মূল্য বৃদ্ধি হ'ব, সেই মূল্য বৃদ্ধিয়ে সমগ্ৰ বজাৰত, সমগ্ৰ ৰাজ্যৰ বজাৰত সেই মূল্য বৃদ্ধিয়ে বস্তু বিক্ৰী কৰা হয়, কিনা বেচা চলে। গতিকে যিয়ে নহওক, সৰ্বসাধাৰণ ৰাইজৰ বাবে এই মূল্য বৃদ্ধি অসহনীয় হৈ পৰে, কাৰণ বৰ্তমান সময়ত খাদ্য সামগ্ৰী, নিত্য ব্যৱহাৰ্য সকলো সামগ্ৰী যিধৰণে মূল্য বৃদ্ধি হৈছে, জীৱনদায়িনী ঔষধলৈকে যিধৰণে মূল্য বৃদ্ধি হৈছে, সৰ্বসাধাৰণ লোক এতিয়া চলিব নোৱাৰা হৈছে। আৰু এই মূল্য বৃদ্ধি নিয়ন্ত্ৰণত কিন্তু চৰকাৰে যিধৰণে গুৰুত্ব দিব লাগিছিল সেয়া কিন্তু। আচলতে গুৰুত্ব দিয়া হৈছেনে বাৰু এই প্ৰশ্নটো প্ৰতিগৰাকী ক্ৰেতাৰ, প্ৰতিগৰাকী সাধাৰণ নাগৰিকৰ মনত আছে? আৰু এই মুহূৰ্তত আমি বজাৰৰ আমি কথা আৰু কিছু জানিম, সংযুক্ত হৈছোঁ শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে, আৰু দুধনৈৰ পৰা আমাৰ সাংবাদিক অৰূপ নাথো আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আছে। প্ৰদীপ গগৈ, প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ, ৰাইজৰ মনৰ কথাখিনি কি, ক'ত কিমান দাম বাঢ়িছে, এতিয়া তেওঁলোকে কি আহ্বান কৰিবলৈ বিচাৰিব চৰকাৰলৈ? হয় গীতাশ্ৰী, শিৱসাগৰৰ বৰ্তমান যিখন মুখ্য কেন্দ্ৰীয় বজাৰ আছে, শিৱসাগৰ কেন্দ্ৰীয় বজাৰত মই উপস্থিত আছোঁ আৰু শিৱসাগৰৰ বিভিন্ন প্ৰান্তলৈ এই বজাৰৰ পৰাই সামগ্ৰী যোগান ধৰা হয়। ইয়াৰ শিৱসাগৰতো বিভিন্ন খাদ্য সামগ্ৰীৰ পৰা আদি কৰি পাচলি ঔষধলৈকে সকলো সামগ্ৰীৰে দাম বাঢ়িছে। বিশেষকৈ চাউলৰ দাম যোৱা 1-2 মাহত 500 কুইণ্টলত 500-600 টকা পৰ্যন্ত বাঢ়িছে। আৰু মই এই বিষয়ে পোনপ্ৰথমে জানিব বিচাৰিম, এগৰাকী বাইদেউ আছে গ্ৰাহকৰ ব্যৱসায়ী, সেই মই ব্যৱসায়িক প্ৰতিষ্ঠানখনত সোমাইছোঁ, জানিব বিচাৰিম চাউলৰ দাম কিমান বাঢ়িলে পূৰ্বৰ তুলনাত? বৰ্তমানটো একেই আছে, 100 টকা বাঢ়ে আৰু। যোৱা দুমাহত কিমান বাঢ়িলে চাউলত? যোৱা দুমাহত কুইণ্টেলত পাৰ কেজি তাৰমানে কি 2-3 টকাকৈ বাঢ়িছে প্ৰতি কেজি। আৰু কি কি এইটো 2-3 টকাটো চব বস্তুৱে বাঢ়িছে, এইটো আৰু চব বস্তু বাঢ়িছে, কিমানকৈ বাঢ়িছে? আগত ধৰক 90 টকা আছে, এতিয়া 91-92 টকা হৈছে, এনেকুৱা হৈছে, প্ৰতিবিধ সামগ্ৰীৰে কম পৰিমাণে দাম বাঢ়িছে। যদিও দাম নিয়ন্ত্ৰণৰ বাবে মূল্য ৰোধ কৰিবলৈ দাবী জনাই আহিছে, মূল্য বৃদ্ধি ৰোধ কৰিবলৈ, কিন্তু সেই দাবী আওকাণ কৰি আহিছে চৰকাৰে, বাঢ়িয়ে আছে প্ৰতিবিধ সামগ্ৰীৰ দাম। ব্যৱসায়ীজনে ক'লে, গ্ৰাহক আছে আৰু বিভিন্ন কামৰ সৈতে জড়িত মৃদুল দাস আছে, কি ক'ব? চাওক, অসমৰ এতিয়া শীৰ্ষস্থানত থকা সমস্যাটোৱে হ'ল মূল্য বৃদ্ধি।
আৰু চৰকাৰে মূল্য বৃদ্ধিৰ ওপৰত কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰে আৰু মন্ত্ৰী বিধায়কৰ পৰা আদি কৰি নেতাৰ পৰা পানী নেতালৈ আদি কৰি সকলোৱে ভেঙুচালি মন্তব্য দিয়ে মূল্য বৃদ্ধিৰ ওপৰত। মূল্য বৃদ্ধিয়ে এতিয়া প্ৰতিটো স্তৰৰ জনসাধাৰণক কঁকাল ভাঙি দিছে, সেইকাৰণে চৰকাৰে যদি ইয়াৰ ওপৰত কোনো ধৰণৰ যদি বিহিত ব্যৱস্থা নহয়, আঁচনি বৃদ্ধি কৰিছে তেখেতলোকে, কিন্তু আঁচনি বৃদ্ধিয়ে অকল আঁচনিয়ে বৃদ্ধি কৰিছে কিন্তু মূল্য বৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। ৰহৰ দালিৰ পৰা আপুনি যদি মিঠাতেলৰ পৰা আদি কৰি মাটি দালিৰ পৰা যদি চাই সকলো দিশতে শাক পাচলিৰ পৰা আদি কৰি ঔষধলৈকে সকলোখিনিতে কিন্তু মূল্য বৃদ্ধি হৈছে আৰু মূল্য বৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত চৰকাৰখন ব্যৰ্থতা হৈছে। তাৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ যে মুখ্যমন্ত্ৰীয়ে বহুত ভাল কাম কৰিলেও কিন্তু কিছুমান কাম কিন্তু এতিয়াও চাবলগীয়া আছে, সেইখিনি যাতে পুনৰ তেখেতলোকে বিবেচনা কৰি মূল্য বৃদ্ধিৰ ওপৰত এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে দাবী জনালোঁ। হয়, বিহিত ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছোঁ। মই আৰু বজাৰৰ মাজলৈ যাম আৰু ইতিমধ্যে আমি জানিব পাৰিছোঁ যে ৰহৰ দালিৰ দাম শিৱসাগৰত প্ৰতি কিলোৰ দাম 145 টকাৰ পৰা 160 টকা পৰ্যন্ত হৈছেগৈ এই যোৱা 15-20 দিনৰ ভিতৰত 15-20 টকাকৈ বাঢ়িছে। এগৰাকী সৰ্বসাধাৰণ গ্ৰাহক আছে মই দেখিছোঁ, সামগ্ৰীৰ সকলোতে চৰা দাম, কি ক'ব? মূল্য বৃদ্ধি হৈছে আৰু কি ক'ব, এইটো চৰকাৰে কোনো গুৰুত্ব নিদিয়ে, বৃদ্ধি হৈছে আৰু উপায় নাই। কি ধৰণৰ সমস্যাত পৰিছে? বাজেটটো বাঢ়ি গৈছে, আগত আমাৰ যিটো বাজেটত চলিছিলে এতিয়া তাতকৈ বাঢ়ি গৈছে, মিলাব পৰা নাই। আহ্বানটো জনাই বিশেষ লাভ নাই, সেইকাৰণে নজনাওঁ, একো নকওঁ, যি হয় চলি থাকক বুলি এৰি দিছোঁ আৰু। মূল্য বৃদ্ধি আৰু মূল্য বৃদ্ধি বৃদ্ধি যি যেনেধৰণে আচলতে যি গ্ৰাফডাল ঊৰ্ধমুখী হৈছে তাক লৈ কিন্তু চিন্তিত হৈ পৰিছে ক্ৰেতাসকল, সাধাৰণ ৰাইজ, কাৰণ দিনক দিনে যি মূল্য বৃদ্ধি সেয়া বৃদ্ধি হোৱাই দেখিবলৈ পোৱা গৈছে, কমাৰ কিন্তু নাম একেবাৰে লোৱা নাই। আৰু দেখিবলৈ পোৱা গৈছে যি ৰহৰ দাইলত প্ৰতি কিলত 40 টকাকৈ বৃদ্ধি হোৱা আমি দেখিবলৈ পাইছোঁ, মগজত 900 টকাৰ পৰা 1100 টকা হৈছেগৈ। তেনেকুৱা ধৰণে যদি জিৰা মছলাৰ কথা কওঁ, জিৰা মছলা প্ৰায় 300-400 টকা আগতে যদি আছিলে এতিয়া 800-900 টকা হৈছেগৈ। চাউল, যি চাউল নহ'লে আচলতে প্ৰতিগৰাকী লোকে থাকিব নোৱাৰিব বা চাউল নোখোৱাকৈ বা ভাত নোখোৱাকৈ অসমৰ মানুহ থাকিব নোৱাৰে, আৰু সেই চাউলৰ এতিয়া দেখিবলৈ পোৱা গৈছে 10-20 টকাকৈ প্ৰতি কিলত যি চাউলৰ মূল্য বৃদ্ধি হৈছে, তাৰ ফলত কিন্তু জনতাৰ ওপৰত যি মাধমাৰ সেয়া পৰা দেখিবলৈ পাইছোঁ। সাধাৰণ লোকসকল আছে, যিসকল লোকৰ পৰা আমি ভাষ্য সংগ্ৰহ কৰিবৰ কাৰণে চেষ্টা কৰিম, যি ক্ৰেতা আমাৰ সৈতে আছে তেখেতসকলৰ পৰা যি ভাষ্য সেয়া আমি ল'ম হিতাচি, কাৰণ যিধৰণে মূল্য বৃদ্ধি হৈছে এই মূল্য বৃদ্ধিৰ পৰা আচলতে দেখিবলৈ পোৱা গৈছে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে। কি ক'ব, মূল্য বৃদ্ধি যথেষ্ট পৰিমাণে হৈছে, এইটোতো স্বাভাৱিক কথা, এইটো হৈছেই। আৰু এইটো কি হৈ আছে একচুৱেলি গম পোৱা নাযায়, তাৰমানে মেইন কথাটো হৈছে কি, চব বস্তুৰে দাম বাঢ়ি গ'ল। আজি যেনেকুৱা চাউলৰ দাম বাঢ়ি গ'ল, পাৰ কুইণ্টলত আপোনাৰ 300-400 টকা বাঢ়ি গ'ল, প্লাছ আপুনি এটা সাধাৰণ বস্তু যিটো আমাক দৈনন্দিন জীৱনত প্ৰয়োজন হয় চব্জি তব্জিৰ ক্ষেত্ৰত জিৰাটো, এতিয়া জিৰাৰ কিলো আপোনাৰ 300-ৰ ওপৰত গুচি গ'ল। এতিয়া এনেকুৱাকৈ কি কৰি আছে চৰকাৰখনে একচুৱেলি আমি সাধাৰণ মানুহে বুজি পোৱা নাই। বাজেটত অসুবিধা হোৱা নাই, বাজেটততো ট'টেলি অসুবিধা হৈছে, তাৰমানে চলাৰ কাৰণে খুবেই অসুবিধা হৈছে, কাৰণ কি আমি এখন মিডিল ক্লাছ মানুহ, আমাৰ কাৰণে একো নহয়। আজি চৰকাৰে কাৰ কাৰ কথা ভাবে, গৰীবখিনিৰ কথা ভাবিছে, ধনীখিনিৰ কথা ভাবিছে, কিন্তু মিডিল শ্ৰেণীৰ কথাটো কেতিয়াও চৰকাৰে এইবিলাক আমাক কোনোদিন গুৰুত্ব নিদিয়ে। আৰু যোগানমন্ত্ৰীগৰাকী যিধৰণে নিয়ন্ত্ৰণ কৰিব লাগিছিলে, যোগানমন্ত্ৰীজনতো কোনো ফাংচনেই নাই, যিকোনো ক্ষেত্ৰতে আমি যিখিনি দেখা পাই আহিছোঁ বৰ্তমানলৈকে অসমৰ, আজি অসমৰ কোনো এটা মিনিষ্টাৰৰ একক ফাংচনে নাই যিখিনি জানিলোঁ। সামগ্ৰীৰ আকাশলংঘী দাম, জুই চাইৰ দাম, আৰু যাৰ পৰিপ্ৰেক্ষিতত এইধৰণে যথেষ্ট বোজা সহন কৰিবলগীয়া হৈছে, এতিয়া বোজাই কোঙা কৰিছে এতিয়া সৰ্বসাধাৰণ নাগৰিকক। বিদায় লৈছোঁ, আমি দুয়োগৰাকী সাংবাদিককে ধন্যবাদ দিছোঁ।